নমস্কাৰ এই ভিডিঅ'টিত আমি একাডেমিক বেংক অফ ক্ৰেডিট ABC ID কি ধৰণে জেনাৰেট কৰিব পাৰোঁ আৰু ইয়াৰ প্ৰয়োজনটো ক'ত হ'ব তাৰ বিষয়ে কিছু কথা আলোচনা কৰিম সো ইতিমধ্যে আমি গম পাইছোঁ যেটো আমাৰ নিউ এডুকেশ্যন পলিচি আমাৰ নতুন শিক্ষা বৰ্ষৰ পৰা প্ৰযোজ্য হ'ব বা ইমপ্লিমেন্ট কৰা হ'ব অসমত আৰু গোটেই ভাৰতবৰ্ষৰ বিভিন্ন শিক্ষা অনুষ্ঠানত বিশেষকৈ উচ্চ শিক্ষা অনুষ্ঠানত সো এই বিভিন্ন শিক্ষা অনুষ্ঠানত এডমিশ্যন ল'বলৈ যাওঁতে আমাক একাডেমিক বেংক অফ ক্ৰেডিটৰ প্ৰয়োজন হ'ব সো এই ক্ৰেডিট আমি কি ধৰণে জেনাৰেট কৰিম আৰু ইয়াত কি ধৰণে ইউজ কৰা হ'ব তাৰ বিষয়ে আজি মই আপোনালোকক এই ভিডিঅ'টিত জনাই আছোঁ তো আমি এই ইউজাৰ মেনুৱেল এটা প্ৰস্তুত কৰা হৈছে ইয়াত তো ইউজাৰ মেনুৱেল প্ৰথম আমি গম পাইছোঁ যে একাডেমিক বেংক অফ ক্ৰেডিট হ'ল বিশেষকৈ ষ্টুডেণ্ট মোবিলিটিৰ কাৰণে কোনোবাই যদি কলেজ চেঞ্জ কৰিব বিচাৰে বা ইউনিভাৰ্চিটি চেঞ্জ কৰিব বিচাৰে তেওঁলোকে উইদাউট মাছ ডিফিকাল্টি একাডেমিক ক্ৰেডিটৰ দ্বাৰা বা এই যিটো ID থাকিব ID দ্বাৰা তেওঁ বেলেগ এখন ইউনিভাৰ্চিটি বা কলেজলৈ ট্ৰান্সফাৰ বা মাইগ্ৰেট হ'ব পাৰিব তো মই প্ৰথমে ইয়াত ষ্টেপখিনি ইয়াত যিখিনি মোৰ ওচৰত আছে মই লিখিছোঁ এই বিষয়ে কথা ক'ম তাৰপিছত মই অকণমান আপোনালোকৰ যিটো ৱেবছাইট আছে ৱেবছাইটৰ লাইভ কৰি দেখুৱাবলৈ চেষ্টা কৰিম সো প্ৰথম আমি কেইটামান ষ্টেপ ইয়াত জানি ল'ব লাগিব এই একাডেমিক বেংক অফ ক্ৰেডিট বনাবলৈ যাওঁতে বা জেনাৰেট কৰোঁতে আমাৰ দুটা ষ্টেজ আছে প্ৰথম ষ্টেজটো হৈছে ষ্টেজ 1 বা ষ্টেজ A যে প্ৰথম আমি DigiLocker যিটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এটা ইনিচিয়েটিভ ইনিচিয়েটিভ বা ইলেক্ট্ৰনিক ডিপজিটৰী যিটো ইনিচিয়েটিভ DigiLocker এই একাউণ্ট তাত খুলি ল'ব লাগিব সো DigiLocker একাউণ্ট আমি কি ধৰণে খুলিম প্ৰথম আমি digilocker.gov.in মই আপোনালোকক দেখাব বিচাৰিছোঁ যে প্ৰথম আপোনালোকে নিজৰ ব্ৰাউজাৰ খুলি ল'ব সো ইয়াত আমি DigiLocker যিটো ৱেবছাইট আমি DigiLocker ৱেবছাইটত গ'লো digilocker.gov.in সো এই ৱেবছাইটটো মনত ৰাখিব সো প্ৰথম যদি আপোনালোকৰ একাউণ্ট নাই ইয়াত DigiLockerত সো প্ৰথম আমি কি কৰিম আমি সাইন আপ কৰিব লাগিব আমি সাইন আপ কৰোঁতে আমাৰ কিছুমান আধাৰ বেছ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব আৰু পাৰ্চনেল ডিটেইল আমি দিব লাগিব প্ৰথমটো হৈছে আমাৰ ফুল নেম দিয়াৰ পিছত আপোনাৰ ডেট অফ বাৰ্থ এজ পাৰ আধাৰৰ ডিটেইলছ লগত মেটচ হ'ব লাগিব আপোনাৰ যিটো জেণ্ডাৰ পিছত মোবাইল নম্বৰ আৰু ইয়াত যেনেকুৱা আমি পাছৱৰ্ড এটা ছেট কৰোঁ ইয়াত খালি পাছৱৰ্ড 6 ডিজিট নাম্বাৰ হ'ব লাগিব সো 1 2 3 4 5 6 7 8 বা 6 ডিজিট অনলি 6 ডিজিট এটা নাম্বাৰ ইয়াত সিকিউৰিটি পিন এটা থাকিব লাগিব তাৰপিছত আপোনাৰ নিজৰ ৰেজিষ্টাৰ্ড ইমেইল ID আৰু তাৰপিছত আধাৰ নম্বৰ সো এইটো দিয়াৰ পিছত আমি যেতিয়া সাবমিট কৰিম আমি দেখিম যে আমাৰ মোবাইলত এটা OTP আহিব OTP দিয়াৰ পিছত আমাক কোৱা হ'ব যে আমাৰ DigiLockerত একাউণ্ট খোলা হ'ল সো এইখিনি আছিলে বহুত বেছি সময় নালাগে আপোনাৰ 5 মিনিটৰ সময় আপুনি DigiLocker একাউণ্ট খুলিব পাৰিব সো DigiLocker মই যেটো অলৰেডি খুলি থৈছোঁ DigiLocker মই আপোনালোকক সাইন ইন কৰি দেখুৱাম সো DigiLocker মই সাইন কৰিলোঁ মই এটা ফোন নম্বৰ ইয়াত ওলাই আছে কাৰণ মই অলৰেডি এই একাউণ্ট দিয়া আছে এই দুটা অপচন আছে হয়তো মই ফোন নম্বৰ ইউজ কৰি খুলিব পাৰোঁ বা আধাৰ বা ইউজাৰ নেম সো মই ফোন নম্বৰ ইউজ কৰিছোঁ মোৰ ফোন নম্বৰ ইতিমধ্যে দিয়া আছে সো ফোন নম্বৰ মই যেতিয়া নেক্সট অপচনটো দিওঁ মই যেটো আপোনালোকক কৈছিলোঁ অলপ আগতে আমাৰ 6 ডিজিট এটা পিন সিকিউৰিটি পিন লাগিব মই নিজৰ 6 ডিজিট পিন দিলোঁ মই যেতিয়া সাইন ইন কৰিম মোবাইলত এটা OTP আহিব মই যেটো অলৰেডি একাউণ্ট খুলি থৈছোঁ সো মই বাৰে বাৰে সাইন ইন কৰা হৈছে কিন্তু আপোনালোকৰ প্ৰথমবাৰ যেতিয়া কৰিব এটা OTP আহিব OTP দিয়াৰ পিছত লগইন কৰিব পাৰিব তাৰপিছত আমি দেখিছোঁ মই যেহেতু অলৰেডি কিছু ডকুমেণ্ট ইয়াত আপলোড কৰা হৈছে ইতিমধ্যে মই ABC ID কাৰ্ডো জেনেৰেট কৰিলোঁ বা মোৰ অন্যান্য মাৰ্কশ্বিটখিনি ইতিমধ্যে মোৰ DigiLockerত আপলোড কৰা হৈছে সো এইখিনি আপোনালোকে ইয়াত স্ক্ৰীনত দেখি আছে কিন্তু আপোনালোকে প্ৰথমবাৰ কৰোঁতে ABC কাৰণে বিশেষকৈ আমি যাব লাগিব এই অপচনত যিটো হ'ল লেফ্ট ছাইডত আছে সাৰ্চ ডকুমেণ্ট কৰাৰ লগে লগে আমাৰ কিছুমান ডকুমেণ্ট পেন ভেৰিফিকেশ্যন চাৰ্টিফিকেট ক্লাছ 10ৰ মাৰ্কশ্বিট 12ৰ মাৰ্কশ্বিট এইখিনি ডকুমেণ্ট আমি একচুৱেলি DigiLockerত জেনাৰেট কৰিব পাৰোঁ ডিটেইলছ দিয়াৰ পিছত এইখিনি আমাক এতিয়া প্ৰয়োজন নাই হোৱা সো আমাক বিশেষকৈ লাগিব মই সাৰ্চ কৰিম এতিয়া ABC সো ABC মই দেখিছোঁ ABC ID কাৰ্ড একাডেমিক বেংক অফ ক্ৰেডিট যেটো আমাৰ চেণ্ট্ৰেলি বা দিল্লীৰ পৰা ৰেগুলেট কৰা হয় মই কাৰণ অলৰেডি ইতিমধ্যে ৰেজিষ্টাৰ কৰিলোঁ বা ID জেনাৰেট কৰিলোঁ সেইকাৰণে মোৰ নাম ইয়াত অন্তৰ্ভুক্ত হৈ আছে ইয়াত নাম ওলাই আছে সো প্ৰথমবাৰ কৰোঁতে আপোনালোকে এইখিনি ডিটেইলছ ইয়াত নাথাকিব পাৰে এইখিনি দি ল'ব সো তাৰপিছত ইয়াত সুধিব এটা ইম্পৰ্টেণ্ট অপচন আহিছে যে ইনষ্টিটিউশ্যন টাইপ কি হৈছে সো মই যেহেতু মই ধৰি লওক ইয়াত ডিব্ৰুগড় বা গুৱাহাটী ইউনিভাৰ্চিটিৰ কথাই কৈ আছোঁ সো ইয়াত মই দিছোঁ যে আমাৰ কলেজ যেহেতু এফিলিয়েটেড কলেজ হয় আণ্ডাৰ ইউনিভাৰ্চিটি সো এফিলিয়েটেড কলেজ যদি হয় তেতিয়া আমি ইউনিভাৰ্চিটিহে নাম দিব লাগিব কিন্তু কাৰোবাৰ যদি অট'নমাছ কলেজ আছে বা ইণ্ডিপেণ্ডেণ্ট ষ্টেট এণ্ড ইউনিভাৰ্চিটি হয় বা স্কিল বেছ ইউনিভাৰ্চিটি হয় বা IIT হয় NIT হয় তেওঁলোকে কিন্তু নিজৰ কলেজৰ নাম অপচনটো দিয়াৰ পিছত বা স্কিল ইউনিভাৰ্চিটি যদি স্কিল দিয়াৰ পিছত সাৰ্চ কৰি ল'ব
সো আমাৰ যেহেতু আমি এফিলিয়েটেড কলেজ সো কলেজবোৰ ইন্ডিপেন্ডেন্টলি নাম নাথাকে তেওঁলোকে ইউনিভাৰ্সিটি নামৰ আন্ডাৰতে ৰেজিষ্টাৰ কৰিব লাগিব সো আমি ইউনিভাৰ্সিটি দিছো তো ইয়াত আপোনালোকে ইউনিভাৰ্সিটি যেটো হাইলাইট হ'ব ব্লু কালাৰ ওকে কৰি দিব আৰু ইয়াত আপোনালোকে ইনষ্টিটিউচন নাম মানে ইউনিভাৰ্সিটি নামখিনি এখিনি লিষ্ট ওলাব ইয়াতে সাৰ্চ কৰি আমাৰ যেটো ডিব্ৰুগড় ইউনিভাৰ্সিটি সো মই ডিব্ৰুগড় ইউনিভাৰ্সিটি সাৰ্চ কৰিছো এটো হ'ল ডিব্ৰুগড় ইউনিভাৰ্সিটি সো মই ওকে কৰি দিছো সো তাৰ পিছত এই বস্তুটো ইয়াত হাইলাইট হৈ নাথাকে সো এই বস্তুটো বক্স সৰু বক্সলৈ আপুনি নিজৰ কনসেন্টটো দি ল'ব তাৰ পিছত গেট ডকুমেন্ট সো গেট ডকুমেন্টৰ ক্লিক কৰাৰ লগে লগে ডকুমেন্ট জেনাৰেট হোৱা এটা মেছেজ আপোনালোকে দেখিব সো ইতিমধ্যে মোৰ যেটো অলৰেডি জেনাৰেট হৈ আছে মোৰ ইয়াত ডকুমেন্টটো ওলাই গ'ল সো আপোনালোকে এনেকৈ ডকুমেন্টটো ওলোৱা দেখিব আৰু ইয়াত সাইডত আপুনি দেখিব এটা চিন আছে এটা এৰো এডাল আছে ইয়াত আপুনি গলে ডাউনলোড বুলি অপচনটো ওলাব আৰু এখিনি আপুনি ডাউনলোড কৰি ল'ব পিডিএফত ডাউনলোড কৰি ল'লে হ'ল সো এইটো হৈ গ'ল আপোনাৰ ABC ID বা একাডেমিক বেংক অফ ক্ৰেডিটৰ ID সো এই ধৰণৰ এটা আই কাৰ্ডৰ নিচিনাকৈ আপোনালোকে জেনাৰেট হোৱা দেখিব সো আৰু যদি মই এবাৰ সামাৰাইজ কৰি দিওঁ যে আপুনি প্ৰথম কি কৰিছো আমি প্ৰথম আমি গৈছো স্টেপ 1ত যেটো আছিল ডিজিলকাৰ ৰেজিষ্ট্ৰেচন প্ৰসেস সো প্ৰথম আমি ডিজিলকাৰত ৰেজিষ্টাৰ কৰিলো আমি ওটিপি পালো ওটিপি ভেৰিফাই হোৱাৰ পিছত আমাৰ ডিজিলকাৰ একাউণ্টটো ক্ৰিয়েট হ'ল আৰু ডিজিলকাৰ একাউণ্টটো আমি সাইন আউট কৰি আকৌ এবাৰ সাইন ইন কৰি লৈছো সো সাইন ইন টু দা ডিজিলকাৰ এজ পাৰ ইউৰ ইউজাৰ নেম বা ইউজাৰ নেমে হ'ব পাৰে বা ফোন নম্বৰ হ'ব পাৰে এইখিনি আমি চেক কৰি লৈছো তাৰ পিছৰ ষ্টেজটো মই দেখালো যে ডিজিলকাৰ হোৱাৰ পিছত ডিজিলকাৰ সাইন কৰাৰ পিছত আমি কলৈ যাম আমি যাম ABC যেটো অপচন থাকিব আমাৰ সাৰ্চ ডকুমেন্টত গৈ ABC অপচন বা এই ওয়েবসাইটত ডাইৰেক্টলি যাব পাৰো আমি তাৰ পিছত নিজৰ একাউণ্ট আছে একাউণ্ট খোলাৰ পিছত আমি একাউণ্টত গলো আৰু ষ্টুডেন্ট লিংকত গৈ আমি সাইন আপ কৰিলো মই আপোনালোকক ডিজিলকাৰ একাউণ্টৰ পৰা সাইন ইন কৰা দেখাইছিলো কিন্তু প্ৰথমবাৰ যেতিয়া খুলিব আপোনালোকে ডিজিলকাৰ সাইন আউট কৰাৰ পিছত ABC একাউণ্টটো ডাইৰেক্ট খুলিব পাৰে আৰু ABC একাউণ্ট খুলি একেটাই ডিজিলকাৰ আমি যেটো পাসওয়াৰ্ড ইউজাৰ নেম পাসওয়াৰ্ড বা মোবাইল দিছিলো আৰু যেটো 6 ডিজিট পিন দিছিলো হেতু ইউজ কৰি আমি ABC জেনাৰেট কৰিব পাৰো সো বাকিখিনি প্ৰসেস মেনুৱেলত দিয়া আছে মই ভিডিওৰ লগতে মেনুৱেলত শেয়াৰ কৰি দিম সো এইখিনি আপোনালোকে ইয়াত চাই ল'ব পাৰিব মই স্টেপ ওয়াইজ ইয়াত ধুনিয়াকৈ দেখাই দিছো প্ৰথম ষ্টেপটো হৈছে আমাৰ ষ্টেপ 1 যেটো সাইন ইন টু ডিজিলকাৰ একাউণ্ট প্ৰথম সাইন ইন কৰিম তাৰ পিছত সাইন আউট এবাৰ হ'ব আমাৰ প্ৰথমবাৰ তাৰ পিছত আমি যেতিয়া আকৌ এবাৰ সাইন কৰিম আমি দেখিম ডিজিলকাৰ একাউণ্টৰ পৰা এই ধৰণৰ কিছু অপচন ওলাব আমি তাত গৈ সাৰ্চ ডকুমেন্ট কৰিম সো এইখিনি মই ইতিমধ্যে বুজালোৱে সো আপুনি ABC একাউণ্টৰ আজি তাৰিখত খুব প্ৰয়োজনীয় হৈছে আৰু প্ৰত্যেক হায়াৰ এডুকেশ্যন ইনষ্টিটিউচনে এডমিশনৰ কাৰণে ABC ডকুমেন্ট বা ABC ID বিচৰা হ'ব তাত সেইকাৰণে আপোনালোকে অতি সোনকালে এই ডকুমেন্ট জেনাৰেট কৰি ল'ব আৰু প্ৰত্যেক এডমিশনতে ABC ID ব্যৱহাৰ কৰিব থ্যাংক ইউ